জীৱনত প্ৰথমবাৰ এই হৃদয়খনে কাৰোবাক হৃদয়ৰ পৰা ভাল পাইছে। জীৱনত প্ৰথমবাৰ এই হৃদয়খনে কাৰোবাৰ বাবে উশাহ লৈছে। জীৱনত প্ৰথমবাৰ এই হৃদয়খনে কাৰোবাৰ প্ৰেমত পৰিছে। জীৱনত প্ৰথমবাৰ এই হৃদয়খনে কাৰোবাৰ বাবে কান্দিছে। মন যায়ো জান তোমাৰ লগত কথা পাতিবলৈ, তোমাৰ মাতটো শুনিবলৈ। তুমি হয়তো নাজানা, তোমাৰ এটা মেছেজ আৰু এষাৰ মাতৰ বাবে মই গোটেই দিনটো অপেক্ষা কৰি থাকোঁ। তুমি কেতিয়াও নাভাবিবা যে মই তোমাক পাহৰি গ'লোঁ। মাথো তোমাৰ সুখৰ বাবে তোমাৰ লগত কথা পতা বন্ধ কৰি দিছোঁ। তুমিয়ে এদিন সুধিছিলা মই বাৰু তোমাক কিমান বিশ্বাস কৰোঁ নে নকৰোঁ, আৰু মই কৈছিলোঁ যদি বিশ্বাসেই নকৰিলোঁ হয় তেন্তে তোমাক ভাল কিয় পালোঁ হয়। সময়বোৰ এনেকৈ পাৰ হৈ গ'ল, মই বিচাৰিছিলোঁ তুমি কাষত থকাটো আৰু তুমি বিচাৰিছিলা কাষৰ পৰা আঁতৰি চোৱাটো। এয়াই প্ৰেম নেকি তোমাৰ?